কমো অসমবাসী ৰাইজক অসম ভীমসেনাৰ তৰফৰ পৰা সংগ্ৰামী আৰু ভক্তিক অভিনন্দন জনাইছোঁ। সকলোৱে জ্ঞাত অহাকালিলৈ ভাৰত ৰত্ন প্ৰধানকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ ত্ৰয়োদশ মহাপ্ৰয়াণ দিৱস। এই ত্ৰয়োদশ মহাপ্ৰয়াণ দিৱসভাগ অহাকালিলৈ কপৌহোৱা যুৱমঞ্চ সমিতিৰ কপৌহোৱা যুৱমঞ্চত আৰু অসম ভীমসেনাৰ যৌথ উদ্যোগত বনাঢ্য কাৰ্যসূচীৰে আমি আয়োজন কৰিছোঁ। পুৱা ফুলাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সামূহিক শ্ৰদ্ধাঞ্জলিৰ পাছতেই আমাৰ ভূপেন হাজৰিকা মঞ্চত জিলাভিত্তিক ভূপেন্দ্ৰ সংগীতা অনুষ্ঠিত হ'ব। নিশাভাগলৈ জিলাভিত্তিক ভূপেন্দ্ৰ সংগীতৰ ওপৰত নৃত্য প্ৰতিযোগিতা আয়োজন হ'ব। বিশিষ্ট ব্যক্তিসকলক আমি সেই মঞ্চতেই আমি সম্বৰ্ধনা জ্ঞাপন কৰিম। ইতিমধ্যে আমি লখিমপুৰ জিলাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়াক উক্ত অনুষ্ঠানলৈ বিশিষ্ট অতিথি হিচাপে আমি আমন্ত্ৰণ জনালোঁ। তেখেতে আমাক অনুষ্ঠানটোত বিশিষ্ট অতিথি হিচাপে উপস্থিত থকাৰ আশ্বাস প্ৰদান কৰিলে। লগতে অনুষ্ঠানটো সাফল্যমণ্ডিতৰ ক্ষেত্ৰত তেখেতে প্ৰশাসনিক সেৱাও আগবঢ়াম বুলি আমাক আশ্বাস প্ৰদান কৰিলে। গতিকে সকলো অসমবাসী ৰাইজক উক্ত অনুষ্ঠানটোত উপস্থিত থাকি সহায় সহযোগিতা আগবঢ়াবলৈ উদ্যোক্তা সমিতিক বিনম্ৰ অনুৰোধ জনাইছোঁ। লগতে আমাৰ সাংস্কৃতিক মঞ্চত উপস্থিত থাকিব আমি আমন্ত্ৰণ কৰিছোঁ বীৰ লাচিত সেনাই লখিমপুৰ জিলাৰ সভাপতি সম্পাদকৰ প্ৰমুখ্যে বীৰ লাচিত সেনাই আমাৰ সকলোৰে লখিমপুৰবাসীৰ এখন চিনাকি ভাই বীৰ লাচিত সেনা লখিমপুৰ জিলাৰ সাংস্কৃতিক সম্পাদক ৰাজশেখৰ দত্ত ডাঙৰীয়াকো আমি অনুষ্ঠানলৈ শিল্পী সম্বৰ্ধনা কাৰণে আমন্ত্ৰণ জনাইছোঁ। তেখেতসকলো আমাৰ মাজত উপস্থিত থাকিব। গতিকে আমি পুনৰবাৰ সমূহ ৰাইজক আমাৰ অনুষ্ঠানটোত সহায় সহযোগিতা আগবঢ়াবৰ বাবে অনুৰোধ কৰিছোঁ। জয় ভীম। জুবিন গাৰ্গৰ গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছে অতি শীঘ্ৰে। অহা 15 আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক। আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক। মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ। ধন্যবাদ।